প্রযুক্তির প্রত্যেকটি বস্তুর অপকারিতা যেদরে আছে উপকারিতা সেদরে আছে, হয়নে?
গতিকে প্ৰযুক্তিৰ যিখিনি উপকাৰিতা আমি যদি সেইখিনি ব্যৱহাৰ কৰিব পাৰোঁ আৰু অপকাৰিতাখিনি যদি দূৰ কৰি থ'ব পাৰোঁ তেতিয়াহ'লে আমাৰ মানৱ জাতিৰ কাৰণে সি ভালৰ কথাই হ'ব। পেপাৰ কপি ব্যৱহাৰ কৰাৰ এটা সহজ সময় আছে কম্পিউটাৰ। আৰু ইয়াৰ পিছৰ কথাকেইটা মই বোম্বাই ভাৰতীয় প্ৰযুক্তি প্ৰতিষ্ঠান IIT বোম্বেৰ হৈ আৰু এই পেপাৰলেছ প্ৰজেক্ট এই প্ৰজেক্টটোৰ বিষয়ে আপোনালোকক মই অকণমান ক'ব বিচাৰিছোঁ। চৰকাৰৰ ফালৰ পৰা এটা ব্যৱস্থা লৈছে যে কাগজ কমকৈ ব্যৱহাৰ কৰক আৰু টেবলেটত ল'ৰা ছোৱালীৰ শিক্ষা গ্ৰহণ কৰক বা বিভিন্ন কম্পিউটাৰ ব্যৱহাৰ কৰিব পৰা কামবিলাক কৰক। কিন্তু চৰকাৰে উপলব্ধি কৰিলে যে আমি টেবলেটবোৰ ল'ৰা ছোৱালীৰ হাতে হাতে দিলে নহ'ব, ল'ৰা ছোৱালীয়ে সেই টেবলেটটো বা কম্পিউটাৰ চলাবলৈ শিকিবও জানিব লাগিব। সেইকাৰণে চৰকাৰে ইয়াৰ লগে লগে ভাৰত চৰকাৰৰ মানৱ সম্পদ উন্নয়ন মন্ত্ৰালয়ে IIT বোম্বে এই ছফ্টৱেৰবিলাক শিকাবৰ কাৰণে দায়িত্ব দিছে, টকা পইচাৰে দি চৰকাৰে সহায় কৰিছে আৰু IIT বোম্বে এই প্ৰজেক্টটো প্ৰকল্পটো আগবঢ়াই নিছে। এই প্ৰকল্পটোৰ অধীনত কি কৰিছে, ভাৰতৰ সকলোবোৰ চুকে কোনে কম্পিউটাৰ স্বাক্ষৰ মানে কম্পিউটাৰ লিখে কম্পিউটাৰ সকলো জনা কৰিবৰ কাৰণে এই ভাৰত চৰকাৰৰ মানৱ সম্পদ উন্নয়ন মন্ত্ৰালয়ৰ অধীনত IIT বোম্বে আমাৰ স্কুল কলেজ এইবিলাকত কিছুমান কৰ্মশালা অনুষ্ঠিত কৰিব। এই কৰ্মশালাবিলাকত বিনামূলীয়াকৈ আমাৰ দৈনন্দিন জীৱনত লগা খুব দৰকাৰী কিছুমান ছফ্টৱেৰ সহজ সৰল ভাষাত ল'ৰা ছোৱালীক শিকাব। ইতিমধ্যে কলিয়াবৰত আমাৰ কলিয়াবৰ মহাবিদ্যালয়, কোণিতুল উচ্চ মাধ্যমিক বিদ্যালয়, কলিয়াবৰ উচ্চতৰ মাধ্যমিক বালিকা বিদ্যালয় হাতগড়, শিশু বিদ্যালয় কোণিতুল, শিলঘাটৰ কলিয়াবৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়, এই বিদ্যালয়সমূহে এই ৱৰ্কশ্বপ কৰ্মশালা অনুষ্ঠিত কৰিবলৈ ইতিমধ্যে আমি যোগাযোগ কৰিছোঁ আৰু ইতিমধ্যে এই বিদ্যালয় মহাবিদ্যালয়খিনিয়ে কৰ্মশালা অনুষ্ঠিত কৰিবৰ কাৰণে সাজু কৰিছে। আৰু মই ইয়াতে আমাৰ ছাত্ৰ ছাত্ৰীখিনিয়ে নিজাববীয়াকৈ কৰ্মশালাটো অনুষ্ঠিত কৰাৰ অসুবিধা পাব। ইয়াত বিভিন্ন বিদ্যালয়ৰ যিসকল শিক্ষক কৰ্মচাৰী আছে তেখেতসকলক অনুৰোধ কৰিছোঁ যে ইয়াত টকা পইচাৰ একো সমস্যা নাই, কথা নাই, খালি এটাই শর্ত বিদ্যালয়ত কম্পিউটার থাকিব লাগে, দুটা হোক তিনটা হোক চারিটা যিমান হোক কম্পিউটার থাকিলে এই কর্মশালাটো অনুষ্ঠিত কৰিব পাৰে। কর্মশালাটোৰ পিছত বিষয়টো শিকাৰ পিছত ছাত্র ছাত্রীর সুবিধা অনুযায়ী এটা পরীক্ষা দিব লাগে, সহজ পরীক্ষা, অনলাইন পরীক্ষা, আর এই পরীক্ষাটো দিয়ার পিছত IIT পৰা সার্টিফিকেট দিব আৰু লগতে পরবর্তী আৰু কি কি গৈ থাকিবৰ কাৰণে সুবিধাটো খোল খাব। গতিকে মই ইয়াত উপস্থিত শিক্ষক কৰ্মচাৰী আৰু ছাত্ৰ ছাত্ৰীসকলকো নিজাববীয়াকৈও পাৰে এই কৰ্মশালা অনুষ্ঠিত কৰাৰ ক্ষেত্ৰত আগবাঢ়ি আহিবৰ কাৰণে অনুৰোধ জনাইছোঁ যে ইয়াত আমাৰ যিবোৰ ACR ছাত্ৰ ছাত্ৰী যিবোৰ ছফ্টৱেৰ শিকোৱা হয় যেনে খুব অপাৰেটিং ছিষ্টেম লিনাক্স ইয়াত শিকাইছে খুব প্ৰাঞ্জল ভাষাত আৰু শিকোৱাৰ টিউটৰিয়েলবিলাক আছে অডিঅ' ভিডিঅ' অৰ্থাৎ কম্পিউটাৰত নিজে ডিছটো লগাই চেল্ফ লাৰ্ণিং বুলি কয় নিজে নিজে শিকিব পাৰে, ডিছটো লগাই লৈ বা ইণ্টাৰনেটৰ সুবিধা থাকিলে ডাউনলোড কৰিব পাৰি আৰু নকৰিলেও বিনামূলীয়াকৈ সকলোবোৰ তেওঁলোকে দিয়ে আৰু সেই ধৰণে আমাৰ বিদ্যালয়ত লগা ধৰণে মই আৰম্ভ কৰিব বিচাৰিছোঁ। যদিও এই ছফ্টৱেৰৰ ভিতৰত শিক্ষাৰ ক্ষেত্ৰত বিশেষকৈ জড়িত ওপৰ খাপৰলৈকে একেবাৰে বিশ্ববিদ্যালয় বা তাৰ ওপৰ পৰ্যায়লৈকে দৰকাৰী ছফ্টৱেৰবিলাক জড়িত হৈ আছে, আমাৰ যিসকল অলপ কম্পিউটাৰৰ লগত জড়িত জানিব যে ইয়াত শিকাইছে লিনাক্স, লিব্ৰে অফিচ, পাইথন, CSP, MySQL, জাভা, C++, লেটেক্স, স্কাইলেক্স আদি, জিম, এনেকুৱা ধৰণৰ ড্ৰুপল ৱেব ছফ্টৱেৰ, এনেকুৱা ধৰণৰ অলেখ ছফ্টৱেৰ শিকোৱাৰ ব্যৱস্থা কৰিছে আৰু মই আকৌ দিশত এই ধৰণৰ কৰ্মশালা অনুষ্ঠিত কৰিবৰ কাৰণে আৰু যিসকলে ইচ্ছুক সেইসকলে মোৰ লগত যোগাযোগ কৰিলে বা আমাৰ বিজ্ঞান সমিতিৰ সম্পাদক ভূপেন কুমাৰ ছাৰৰ লগত যোগাযোগ কৰিলে মই খবৰটো পাম। এটা দিন ঠিক কৰি সেই ধৰণে ৱৰ্কশ্বপ খুব সহজে অনুষ্ঠিত কৰিব পাৰে, এটা এটা ৱৰ্কশ্বপ দুঘণ্টা হয়, কোনো ধৰণৰ মেল মিটিং এনেকুৱা ধৰণৰ সময়স্থ নহয়, এই কামটোত উন্মোচন উদ্বোধন এনেকুৱা কথা নাই,
যাব আর তেখেতসকল আই আই টিৰ পৰা এনেকুৱাটো প্ৰস্তুত হৈ আছে যদি বিচাৰে অনলাইন ইণ্টাৰনেট থাকিলে তেওঁলোকে অনলাইনত ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তেও তেওঁলোকে টিউটৰিয়েল যদি কাৰোবাৰ সফলতা থাকে মাৰি দিব পাৰে মোৰ সেই ক্ষেত্ৰত সহায় কৰিব পাৰিম আৰু আশা কৰিম আপোনালোকে পৰিৱেশ ৰক্ষাৰ খাতিৰতে এখন কম কাগজযুক্ত পৃথিৱীৰ স্বাৰ্থত এই প্ৰজেক্টটোলৈ সহায়ৰ হাত আগবঢ়াব নিজে উপকৃত হ'বলৈ চেষ্টা কৰিব মোক এই বক্তব্যখন ৰাখিবলৈ সুবিধা দিয়াৰ বাবে কলীয় প্ৰশাসন বিধান সমিতি আৰু বিশেষকৈ সম্পাদক ভূপেন শৰ্মা ডাঙৰীয়ালৈ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ ধন্যবাদ Thank you.